हेलो फ्रेंड्स नमस्कार। आज आपनलोगक मय बाह गाज बनुवा पद्धति देखुवाब खुजिसु। एकैटा भलुका बाहर गाज आरो एई भलुका बाहर गाज केटा मय कि धरने खुरिसा बनाबर कारणे प्रस्तुत करिम सेखिनि आपनलोगक देखुवाम आरो आपनलके साइ जाब। एतिया मय बाह गाजटोर बाकलिखिनि भाल धरने एरवाइ लम। ए आपनलोगक देखुवाइ गइसु मय कि धरने बाकलिखिनि एरवाइसु आपनलके साइ जाब। लगते आरो एटा कथा आपनलोगक जनाउ, हाउन माहत जेतिया खरिसा बनुवा हय हे खरिसा केतियाउ कोला नपरे, बसरटोले एकदम सुन्दरकै बगा होइ थाके हेया खरिसा। आरो ए बाकलि बिलाकर जिखिनि धरके खुं थका अंश थाके, ए जेबु खुं आसे এই খুঁ থকা অংশবিলাক থাকিলে মানে খৰিচাটো পিছত তিতা হয়, গতিকে ভাল ধৰণে গুচাব লাগে। লগতে এইবিলাক ভাল ধৰণে কাটি ল'ব লাগে। মই যি ধৰণে কাটিছোঁ আপোনালোকে এয়া চাই যাব, খুব সুন্দৰকৈ কাটিব লাগে। যদি এইখিনি ভাল ধৰণে কটা নহয় তেতিয়াহ'লে কিন্তু খৰিচাবিলাক খুব সোনকালে ক'লা পৰি যায়। গতিকে খৰিচা কটাৰ ওপৰতো বহুত নিৰ্ভৰ কৰে। খৰি মানে গাছটো যদি সুন্দৰকৈ কটা হয় তেতিয়াও খৰিচা বগা হৈ থাকে। গতিকে আমি খৰিচা কৰিবলৈ হ'লে মানে কটাটোৰ ওপৰতো আমি বহুতখিনি গুৰুত্ব দিব লাগিব, তেতিয়াহে আমাৰ বছৰটোলৈ খৰিচাখিনি বগা হৈ থাকিব। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাবলৈ যত্ন কৰিব, তেতিয়াহে ভাল ধৰণে জানিব যে বগাকৈ ৰাখিবলৈ হ'লে আমি কি কি কৰিব লাগে। গাছখিনি মই এতিয়া সুন্দৰকৈ পিহনাত এয়া পিহি লৈছোঁ। পিহনাত পিহাৰ উপৰিও আপোনালোকে ঢেঁকীত বা খুন্দনাত খুন্দিও খৰিচা তৈয়াৰ কৰিব পাৰে। আগৰ দিনত ঢেঁকীত খুন্দিয়ে খৰিচা তৈয়াৰ কৰিছিলে। আৰু এয়া মোৰ পিচি হৈছে, আৰু এইখিনি দেখিছেনে, এইখিনি ডাঙৰ ডাঙৰ হৈছে। এইখিনি আচাৰৰ বাবে খুব সুন্দৰ হয়, পিছত আচাৰ কৰিবলৈ ভাল হয়। আৰু এয়া মই অলপ মিহি পিহনাত পিহিছোঁ, আৰু এইখিনি কেঁচাকৈ চাটনি খাবলৈ খুব সুন্দৰ হয়। এতিয়া আহিছোঁ এইখিনিলৈ, যিখিনি গুড়ি ফালৰখিনি। এইখিনি আপোনালোকক আৰু এটা কথা ইয়াৰ লগতে দেখুৱাম, চাব। এইখিনি কিন্তু কটাৰ এটা টিপছ আছে। ধৰক এইখিনি যদি আপুনি এই ধৰণে দীঘল দীঘলকৈ কাটে তেতিয়া কি হয়, পিছত যেতিয়া আপুনি মাংসৰ লগত ৰান্ধিব তেতিয়া খাওঁতে মানে চুবাবলগীয়া হয় বা বৰ কিবা সিতা সিতা টাইপৰ হয়, সিমান ঠিক নালাগে। কিন্তু আপুনি এইটো যদি এনেকৈ নাকাটি এই ধৰণে কাটে তেতিয়া বেছি ভাল লাগে খাবৰ সময়ত, তেতিয়া মানে মুখত বেয়া নালাগে। কিন্তু যদি আপুনি এনেকৈ কাটে, এনেকৈ কাটিলে মানে মই কাটি ৰাখিছিলোঁ এয়া দেখাবলৈ, এনেকুৱা হয়। এনেকুৱা হ'লে একদম কিবা এনেকুৱা আঁহ নিচিনা হয়, বা ধৰক আমি চাজনা তাজনা খালে যেনেকুৱা লাগে ঠিক তেনেকুৱা টাইপৰ লাগে। সেইবাবে কৈছোঁ এই বস্তুটো এনেকৈ নাকাটিব, এনেকৈ কাটিব, মানে এনেকৈ কৰি নাকাটি এই ধৰণে লৈ পেলাই এই চাইডে পিচ পিচ এনেকৈ কৰি ল'ব, কি কি চাইজত কাটে তাৰপিছতে এই ধৰণে কাটিব। তেতিয়া কি হয়, চাইজবোৰ এনেকুৱা হ'ব, বা ইয়াতকৈ সৰু কৰি ল'ব পাৰে, টুকুৰা টুকুৰ কৰি ল'ব পাৰে, তেতিয়া মানে দেখিবও ধুনীয়া হয় আৰু খাবলৈও ভাল লাগে। এয়া মই ধৰক টুকুৰা কৰি লৈছোঁ, কিন্তু এতিয়া মই এইটো এনেকৈ নিদিওঁ, সেইবাবে এইধৰণে দিম, এইটো ছাইডৰ পৰা দিম এয়া। আৰু এনেকৈ নাকাটি পেলাই আপোনালোকে ধৰক কটাৰীৰে যদি কাটো বুলি ভাবে কটাৰীও কাটিব পাৰে, বৰ সাৱধানে কৰিব লাগে নহ'লে হাত কটাৰ ভয় থাকে। মই হাতেৰেও কাটি দেখাইছোঁ, কাৰণ সেই পিহনাখন যিহেতু সকলোৰে নাথাকিব পাৰে। এনেকৈ দেখিবলৈও ভাল লাগে। আৰু এই টুকুৰাবিলাক পিছত আচাৰো কৰিব পৰা যায়, শুকুৱাই পেলাই যদি ইচ্ছা কৰে তেতিয়াহ'লে আচাৰো কৰিব পাৰে। এতিয়া আপোনালোকক দেখুৱাম যিখিনি মই খাৰ ৰান্ধি খাম বুলি কৈছোঁ, সেয়া খাৰ ৰান্ধি খাবলৈ এইখিনি এইধৰণে অলপ মিহিকৈ কাটি ল'ব। যিধৰণে আমি ধৰক কল পচলা খাওঁ ঠিক সেইধৰণে। এয়া চাওক, খাৰৰ বাবে এইখিনি মোৰ কাটি হৈ গ'ল, এইখিনিৰ পৰা মই খাৰ ৰান্ধিম।
এয়া খাৰ, খাৰৰ ৰেচিপিৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে পিছত ডেছক্ৰিপশ্যনত গৈ পেলাই লিংকটো চাই খাৰৰ ৰেচিপিটো চাই ল'ব বুলি আশা কৰিলোঁ। এই আটাইখিনি পিহি হৈ গ'ল। এতিয়া মই আপোনালোকক খৰিচা টেঙা হোৱাৰ আচল টিপছটো দেখুৱাম। এইখিনি মিহিকৈ কটাৰ, যিগৰাকীয়ে খৰিচা পিহে, ধৰক বাঁহগাজ পিহে, খৰিচা টেঙা হ'বৰ কাৰণে আগৰ ধৰক আমাৰ আইতাহঁতৰ দিনৰ পৰা এইটো শুনি আহিছোঁ সেইটো কথা, যিগৰাকীয়ে পিহে তেওঁৰ হাতখনত যিবোৰ লাগি থাকে, আমিতো এইখন হাতেৰে পিহোঁ নহয়নে, গতিকে এই হাতত যিবোৰ লাগি থাকে সেইখিনি, সেই খৰিচাখিনিৰ ওপৰতে, বাঁহগাজখিনিৰ ওপৰতে মানে হাতখন ধুব লাগে। এইটো হেনো বাঁহগাজ টেঙা হোৱাৰ এটা টিপছ হয়। এই আটাইখিনিতে সেইধৰণে কৰা হ'ব আৰু তাৰপিছত বটলত ভৰোৱাৰ পিছত কি কৰা হয় সেয়া আপোনালোকক মই দেখুৱাম। খৰিচাখিনি মই ইয়াত এটা চাফা চিচা বৈয়ামত ভৰাই দিছোঁ। বৈয়ামটো সদায় একদম চাফা পৰিষ্কাৰ বৈয়াম ল'ব, নহ'লে মানে খৰিচা ক'লা হ'ব পাৰে। আৰু খৰিচাখিনি দিয়াৰ পিছত তাৰ ওপৰত ডুব যোৱাকৈ, মানে ধৰক খৰিচাখিনি ডুব খাই থকাকৈ পানী দি দিছোঁ। আৰু পানীটো সদায় ফিল্টাৰ পানী ব্যৱহাৰ কৰিব, পানীত যদি আইৰণ থাকে তেতিয়াহ'লে মানে খৰিচা ক'লা পৰিব পাৰে। আনফালেদি যিখিনি মই মাংসত ৰান্ধি পেলাই খাব পাৰি বুলি কৈছিলোঁ, মাংসত দি পেলাই বা আচাৰ কৰিব পাৰি বুলি কৈছিলোঁ, তাতে অলপমান নিমখ দি পেলাই আৰু অলপমান পানী দি বেলেগ বৈয়ামত এয়া ভৰাই ৰাখ। আটাইখিনি বটলত ভৰোৱা হৈ গ'ল। এতিয়া অলপ সময় ৰাখি দিব, পানীটো পূৰা যাব দিব, কাৰণ কিয় ভাগ থাকে, কেতিয়াবা পানীটো শুকাই যায়। যেতিয়া একদম সম্পূৰ্ণ পানীৰে সৈতে দেখিব তাৰপিছত এইটো একদম টাইটকৈ সাঁফৰ মাৰি দিব আৰু তিনিদিনমানৰ পিছতে এইখিনি টেঙা হ'ব। তাৰ মাজত কিন্তু সাঁফৰখন কেতিয়াও নুখুলিব, যদি সাঁফৰখন খুলি দিয়ে তেতিয়াহ'লে কিন্তু টেঙা নহ'বলৈও আছে। আৰু ইয়াত কোনো থেকেৰা বা অন্য টেঙা দিয়াৰ কোনো প্ৰয়োজন নাই। এইধৰণে মই যিখিনি ধৰক প্ৰচেছ দেখাইছোঁ আপোনালোকক, সেইধৰণে যদি আপোনালোকে খৰিচা কৰে তেতিয়াহ'লে ইয়াত উপৰুৱাকৈ আপোনালোকে থেকেৰা টেঙা বা আন কিবা টেঙা দিয়াৰ কোনো প্ৰয়োজন নাই। আৰু এটা কথা আপোনালোকক এতিয়া দেখাব খুজিছোঁ, এই যে ধৰক মই বাঁহগাজখিনি এইধৰণে ৰাখিছোঁ খৰিচাৰ কাৰণে, ইয়াত যদি আপোনালোকে জলকীয়া দিয়ে, জলকীয়া দিলে মানে পিছত খাবলৈ ভাল হয়, কিন্তু যদি জলকীয়া দিয়ে তেতিয়াহ'লে কিন্তু কালাৰটো একদম পূৰা বগা হৈ নাথাকে। এইধৰণে যদি ৰাখে তেতিয়া দুবছৰেও একদম ফটফটীয়া বগা হৈ থাকিব, কিন্তু ইয়াত যদি জলকীয়া দিয়ে জলকীয়াটোৰ পৰা অকণমান কালাৰটো চেঞ্জ হৈ যায়। তথাপিতো বহুত বেছি বেয়া নহয় বাৰু, কিন্তু হ'লেও একদম পূৰা ফটফটীয়া বগা হৈ নাথাকে, অলপমান হ'লেও কালাৰটো চেঞ্জ হয়। মই এতিয়া আপোনালোকক দেখুৱাম মই জলকীয়া দি ৰখা খৰিচা যোৱা বছৰৰ কেনেকুৱা হৈ আছে, কিন্তু জলকীয়া নিদিয়াখিনি সেইখিনি শেষ হ'ল। মই সেইবাবে আপোনালোকক এতিয়া দেখুৱাব নোৱাৰিম, এতিয়া জলকীয়া দি ৰখাকৈ দেখাব খুজিছোঁ। এয়া চাওক, মই আপোনালোকক যে কৈছিলোঁ যে বগা হৈ থাকে বুলি, এয়া চাওক বগাই হৈ আছে, কিন্তু এই জলকীয়া দিয়াৰ কাৰণে, এই যে জলকীয়া দি ৰাখিছিলোঁ সেইকাৰণে অকণমান কালাৰটো চেঞ্জ হৈছে, কিন্তু বাকী যিখিনি মোৰ আছিলে সেইখিনি আজি এমাহমানৰ আগতে শেষ হ'ল, সেইখিনি কিন্তু একদম পূৰা ফটফটীয়া বগা হৈ আছিলে, সেইবাবে জলকীয়া নিদিয়াকৈ ৰাখিব। এয়া চাওক জলকীয়া দিয়া যদিও কিন্তু বগাই হৈ আছে, ক'লা পৰা নাইকিয়া। আৰু জলকীয়া নিদিয়াকৈ মই এইকাৰণে ৰাখোঁ, দুটা ধৰক দুটা কথা, এটা হৈছে কালাৰটো একেধৰণে থাকে, বগা হৈ থাকে, আৰু আনটো কথা হৈছে এই যে জলকীয়া নিদিয়াকৈ যিখিনি খৰিচা ৰখা হয়, ধৰক এইবিলাক খৰিচা কেতিয়াবা যদি আপোনাক ধৰক বৰলে বিন্ধে, মৌ মাখিয়ে বা কদুৱে যদি বিন্ধে, তেতিয়া যিমান পুৰণি হয় সিমানে ভাল। যদি তাতে সেই খৰিচা অকণমান লগাই দিয়ে তেতিয়াহ'লে বৰলে বিন্ধা, কদুৱে বিন্ধা বা মৌ মাখিয়ে বিন্ধা, সেইবিলাকে বিন্ধিলে মানে জেগাডোখৰ ফুলি নাযায়, এইটো খুব উত্তম দৰৱ। আৰু সেইবাবেই খৰিচা মই যেতিয়া তৈয়াৰ কৰোঁ মই সদায় অলপমান বেলেগকৈ ৰাখোঁ জলকীয়া নিদিয়াকৈ। তেতিয়াহ'লে আজি বহুতখিনি কথাই আপোনালোকক মই ক'লোঁ খৰিচাৰ ওপৰত। আশা কৰিছোঁ ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাইছে বুলি পেলাই, যদিহে কেনেবাকৈ নাই চোৱা পুনৰ এবাৰ আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাওক, তেতিয়া প্ৰতিটো কথাই খৰিচাৰ ওপৰত মই কোৱা প্ৰতিটো কথাই আপোনালোকে জানিব পাৰিব। তেতিয়াহ'লে মই আজিলৈ আহোঁ, ধন্যবাদ।